हेलो फ्रेंड्स गुड मॉर्निंग আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো যেটো ঠাণ্ডাৰ দিনত অতি সোনকালে বনাই আপুনি খাব পাৰিব আৰু লগতে আপুনি আপোনাৰ বন্ধুবৰ্গ সকলকো খুৱাব পাৰিব আহকচোন আমি এই ৰেচিপিটো চাওঁ প্ৰথমতে আমি ফুলকবিখিনি নিমখ দি বইল কৰি লৈছো তাৰ পিছত ইয়াত লৈছো কেঁচা জলকীয়া দুটা আদা আৰু নহৰু পেষ্ট পিয়াজ কাটি লৈছো পিয়াজ মই কাটি লৈ এৰুৱাই দিছো পিচ পিচকে কৰ্নফ্লাৱাৰ আছে চিলি সস টমেটো সস সয়া সস গৰম মছলা আৰু শুকান জলকীয়া পাউডাৰ ফুলকবিখিনি এটা মই বাউলত লম খিনি ঢালি দিম এটা এই ফুলকবিখিনিত মই 2 চামুচ কৰ্নফ্লাৱাৰ মিক্স কৰি দিম এতিয়া দিম মই জলকীয়া পাউডাৰ অকণমান গৰম মছলা দিম অকণমান হালধি অলপমান নিমখ আৰু এইখিনি মিক্স হোৱাৰ পিছত মই এইখিনি ফ্ৰাই কৰি লম এয়া এতিয়া তেল গৰম হৈ গৈছে ইয়াত এতিয়া মই এই ফুলকবিখিনি দি দিম এয়া এতিয়া মোৰ এই ফুলকবিখিনি ফ্ৰাই কৰা হৈ গৈছে আৰু এইখিনি মই এখন কাঁহীত উলিয়াই লম এতিয়া মই ইয়াত আদা নহৰু পেষ্ট পিয়াজ আৰু কেঁচা জলকীয়া এইখিনি মই ইয়াত এতিয়া ফ্ৰাই কৰি লম অকণমান হালধি দিম অকণমান নিমখ দিম ৰেড চিলি পাউডাৰ গৰম মছলা এইখিনি এতিয়া মোৰ ভজা হৈ গৈছে এতিয়া মই এই ভাজি থোৱা ফুলকবিখিনি ইয়াত এড কৰি দিম আৰু এইখিনি ভালকৈ মছলাখিনি মই ফুলকবিৰ লগত মিক্স কৰি দিম চিলি সস দিম মই গ্ৰীন চিলি সস দিছো আপোনালোকে ৰেড চিলি সসও দিব পাৰে টমেটো সস সয়া সস 1 চামুচ দিম এই আইটেম মোৰ ফ্ৰাই কৰা প্ৰায় হৈয়ে গৈছে মোৰ এতিয়া হৈ গ'ল আৰু ইয়াত মই এতিয়া গাৰ্নিশ কৰিম